আকু খাপলাঙ্কাই সহ প্রযোজক রত্নকুবের রত্নকুবের জেমস অ্যান্ড জুয়েলারি খাতি রত্ন উসিদ্দাম। আহিল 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 আকো খাপলাঙ্কাই লগত আহিল আৰু এটা বন্ধু মেলোকাই। ওই দুয়ো বন্ধু লগ লাগি ছোৱালী চাব যায়, যৌতুক কৰে দাবী কৰি বহু খেদা খায়। খাপলাং মেলো টিলিঙা কাই বুন্দা কেকৰি মৰমী বাই, ৰহিলা মহিলা পিলিঙা কাই ৰিংকি পিংকি দুয়োটাই প্ৰেম সাগৰত পৰি হাই ঐ হাবাত ঘূৰি খায়। মহিলা মহিলা পদুমি নমিতা আৰু ৰেৱতি বাই, ইটোই সিটোই হেৰা ফেৰি কোনো কম নহয়। দিনে ৰাতি খাপলাং কাকাৰ সুখ শান্তি নাই, টেনচনতে লাও পানী খাই পৰি থাকে লাং খাই। বাবা তরণী কাই হাত চালেই পয়সা পাই, আজির মানুষ টাকার গোলাম সঁচা কথা ভাই। টিলিঙা পিলিঙা খাপলাং মেলো কোনো কম নহয়, আহিল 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 আকো খাপলাং কাই। আহিল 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 আকো খাপলাং কাই। আগে পিছে লেডিস মানুহ দেখা নাই নেকি? আৰু পাইতো পাইতো, কিন্তু তোর দলে লেডিস মানুহ আমাৰ গাঁৱত আগতে দেখা নাই। পতালল গলু কেইটা, আকাশৰ তলাই কেইটা, আলু গতল পাত কেইটা তোক দেখি ডিঙি মেলি তাইতে। ততকৈও ধুনীয়া তলা, তলাতকৈ ধুনীয়া দোন, দোনতকৈ ধুনীয়া মূল মলমল লইলা। বিয়া পাতি তেনেকুৱা লাগে বোলে মাতাল নীলা তাল তাল ছিঙিতে নেতি উল্টা পুল্টা ফাম বকিয়া তদে। তাল মানে মূল বিয়া পাতিবলৈ বল মন গৈতে। কি পাতিব মন গৈতে? বিয়া পাতিব মন গৈতে হয় নেকি? মোৰ ঠকুল আকল পেলাই আতল হলি নে তই? তাৰমানে জি মানে হল গান, এম মানে হল মাষ্টাৰ, চি মানে হল স্বৰ্গীয়াৰি, তার মানে গান মাস্টার স্বর্গিয়ারি। ও তার মানে তো গান মাস্টার, ও গান শিকা, ও বিষয় কি আশ্চর্য নিশাকাইছা? থাকতে রে, তোর ঘরত মানুষ একটাও নাই নহয়, সেই কারণে ঘুরি ঘুরি চাইছো আর নাই। মই তো চিনি পাওয়া নাই, তুই মোক ফাঁকি দিছা, তুই মোর ঘর কিবা চুর করবাইছা। থাকতে রে, কি চুর চুর কই থাকানু, মই তোর পাইলো কালর বন্ধু ফেইলো স্বর্গিয়ারি। থাকতে রে ফাইলো তুই, হে ও তোক চিনিয়ে পাওয়া নাছিল নহয়, তুই নামলো কিয়া জেমসি করলি? শিল্পী মান্ত, আজিকালি শিল্পী বিলাকে কিছুমান শিল্পী বিলাকে বছৰত একবাৰ নাম চলায়, সেইকাৰণে ময়ো নাম চলাইছো। মই আজিকালি গুৱাহাটীত থাকোতো, সেইকাৰণে মই জি এম চি নাম লৈছো। অধিক ভালে কলি পিছে, তই চাই থাকিবি খাপলাংকাই। এদিন মই গোটেই দেশতে নাচৰ শিল্পী গানৰ শিল্পীৰ দোকান খুলি দিছে। বৰ্তমান মই চহৰত থাকো, চহৰত মই লাখ লাখ শিল্পী বনাই দিলো। এইবাৰ ভাবিছো গাঁৱতে আহি ঘৰে ঘৰে নাচ গানৰ দোকান বনাই দিং নাকি। মই ভালে হব দে, আমাৰ ৰহিলা আৰু মহিলাকো গানবিলাক শিকাবি।
একদম চিন্তা নকৰিবি খাপলাং কাইট সুবিধা পালি নহয় তোৰ ৰহিলা আৰু মহিলা একদম পাক হৈ ঠিলপি বনাই দিম মই বঢ়িয়া হ'ব পিছে একদম টিভিত উঠি যাব বহি বহি চাই থাকিব পাৰিবি তই বঢ়িয়া কথা পিছে ৰবি স্যাৰ ৰহিলা মাতো দে মাতো ঐ ৰহিলা ঐ মহিলা ঐ ইফালা কোনাইছি চাহিয়া কি নহ'ল ভিনি ঐ ইফালা ওচৰৰা লৈ ইফালা সুবিধা পালে তো মই আজিৰ পৰাই শিকাব পাৰো আজিৰ পৰা নহয় অহা দেওবাৰৰ পৰা শিকাবি হয় নেকি তে হ'ব দে পিছে আৰু ৰহিলা এ মহিলা তহঁতে একদম চিন্তা নকৰিবি তহঁতক মই ধুনীয়া নায়িকা সুন্দৰ গায়িকা বনাই পেলাম এইটোনো কোন নতুন সুন্দরী আনি ফেললি তই এইটো অ এইটো মোৰ সেকেন্ড টিৰি সেকেন্ড নাকি শট মারছি এর পুরা ভল্টেজ আছে তো কিনা হনা তোমালোকৰ ঘৰত কোনবা সোৱালে তা দেখা নিছনা লাগিল কোন হয় এইটো ও হে জনি মোৰ মাহী মানে আমাৰ ডাঙৰ মাৰ ভনীয়েক দেখিবলৈ কিন্তু বেছ ধুনীয়া দেই তেনেহলে মোৰ লগত কিয় কথা পাতি আছা তাইৰ লগত কথা পাতা গৈ কি থাকলি পলিৰ লগত কথা পাতি আত হলো কেতিয়া নীতিনাতে কুতৰত লৈ আত কাহি বাতি কোনে দিব মই দিম এই ৰাতিপুৱাই ব্লেক পাত কলা কাহি বাতি ধোৱাই নাই এতিয়া আকৌ লান কলিব হলেই ৰাতি আকৌ দিনাল কলিব আতেই ছাগলি পোৱালি তো আলু দা ঐ একো খাবা নেদা জানি দে ফল চল শুকাই গেছি হৰি কে ৰহি ৰ ৰ ৰ ঐ পড়িবি ঐ পড়িবি জুবাতি লৈ আ পকাটো পৰিয়া লৈ আ খাও নেকি বহুত দিন খাবাই নাই হে ঐ পড়িবি কোন গেলি ন গোবাই দৰং দে ভিতৰত কি কৰি থাকে গেছি ৰ হে ইমান দেৰি কৰিব লাগে না হা দি ল অ এটো দি মাখি পাব ভাল হৈছে না ইমান মিঠা মিঠা বনাইছে কোনটো চাটো না চাটো মানুহে মিঠাটো মই মানটো ভাল আৰু এক খাপলাং কাই কি ইয়াকো যদি তই সুবিধা দিয়া নহয় একেদিনাই গায়িকা আৰু হিৰইন বনাই দিম নেকি অ পিছে ভালকে শিকিব পাৰবি না একদম ভালকে শিকাম অভাৰটেক নকৰবি অভাৰটেক নকৰো মানুহ তোকে চাব পাৰা নাই ভালকে চা কিবা মাখি পৰছিল নেকি নাই দে এতিয়া যাং নাকি মই যাবি নেকি অহা দেওবাৰে আহিবি ৰবিবাৰে আহিম দেওবাৰে দেওবাৰে আহিবি নাপাহৰিবি কিন্তু না শনিবাৰে আহিম ধীৰে কলক না দেওবাৰে আহিবি শনিবাৰে নাথাকো মই ঘৰত হয় নেকি দে পিছে মই কিন্তু হাতো একদম খাটাং হৈ গে মই একদম আহিম দাই খাপলাং কাই আইবে একদম ফাইনাল হৈ গিছি মোৰ আহাটো বাপুৰা নমস্কাৰ দেই নমস্কাৰ
বিরাট ভাল মানুষী গান মাস্টার জি এম সি হয়নে পুরা শিকাব একদম ভালকে বঢ়িয়া গান গাইতো তই আকো পিৰি পৰা কি চাই আছা নাই একো চোৱা নাই তো কিবা শিকবি নেকি গম পাইছো ৰ একো নহয় দে হা শুনাচোন তুমি চোন আজি কেইদিনমান হ'ল মোক লগে কৰা নাই কতনো কেইদিনমান হ'ল তিনিদিনহে হৈছে হাৰে তিনিদিন তোমাক তো মই এদিন লগ নকৰিলে মোৰ মনটো বহুত বেয়া লাগে আৰু তাতেতো তিনিদিন লগ কৰা নাই তুমিয়ে কোৱাচোন মোৰ মনটো কিমান বেয়া লাগিব পাৰে মই তোমাক লগ নকৰিলেও আনৰ লগত মন মেলা নাই নহয় পূবৰ বেলি পশ্চিমে ওলালেও মোৰ মন কেতিয়াও সলনি নহয় ৰখাচোন ৰখা এই সিদিনাখনে তোমালোকৰ ঘৰত কোনোবা ছোৱালী এটা দেখাৰ নিচিনা লাগিল কোন হয় এইটো অ' সেইজনী মোৰ মাহী মানে আমাৰ ডাঙৰ মাৰ ভনীয়েক দেখিবলৈ কিন্তু বেছ ধুনীয়া দেই তেনেহলে মোৰ লগত কিয় কথা পাতি আছা তাইৰ লগত কথা পাতা গৈ আরে মই তোমাক ধেমালিহে কৰিছো আরে তাই কি ধুনীয়া তাইতকে তুমি বহুত ধুনীয়া একেবাৰে ডাবল বিউটিফুল সব হাই এটা মাই দিয়া শুন বিয়া পাতিম বুদিত বিয়া পাতিম এগালমান ললা তোৱালিলে খংকাল একদম তদবদিয়া কলি তুলিম আলু মূল মলমল মানুহজনী লৈলা কুয়া গদলি ইয়া উদালি মলম তেনে কলিম দুবেলা দুটাকৈ তোমাৰ কাম এটা আগবেলা কাম এটা পাছবেলা কাম গধূলি পিতে তিনিটা কাম এটা কপালত কাম এটা গালত কাম এটা নাকত কাম কলপুলি বলাল দলে আমাৰ ললা তোৱালী বালি আহিব তাল পাতত মই লৈলাল গলত দলি কাপলাংকাল গলত ফুলিবলৈ দাম মোৰ ললা তোৱালীকেইটাই মোক ক'ব কলবাল পৰা আহিলে মোক সুধিব পাপা মৰ্তন কাম পাপা মৰ্তন কাম লৈলাই ললা তোৱালীকেইটাক স্কুললৈ পঠিয়াই দিব কাপোৰ পিন্ধাই দিব মই ইহঁতক এটাক মূলত ল'ম দুটাক কান্দত ল'ম এটাক কোটত ল'ম এটা বুকুতাত ল'ম এটাক আঙুলিত দলি লৈ দাম এটাক কোচ কলাই লৈ দাম কিমান দে আনন্দ লাগিব কেতিয়া দে আহিব কেইবিলাক দিম কি ছাগলী পোৱালীৰ লগত কথা পাতি আত হলো কেতিয়া নীতি নাতে কোটত লৈ আত কাহি বাতি কোনে দিব মই দিম এই ৰাতিপুৱাই ব্লেক পাট কলা কাহি বাতি ধোৱাই নাই এতিয়া আকৌ লান কলিব হলেই ৰাতি আকৌ দিনাল কলিব আতেই ছাগলী পোৱালী তো আলু দা বেটা ইয়াৰ পাতে বাৰ্তা লাগে স্কুলত যায় কি দে মানুহ এইটো লৈলাল কথা ক'লেও কং ক'লে কথা ভাবিলেও কং ক'লে দেখি বকে নোৱালো কেতিয়াবা এনেকুৱা কং উঠি যাব নহয় গলত টিপা মালি মালি পালাম গম পাই দেবি অঁ এই বেটা পিলিঙা নাম চেঞ্জ কৰি দিম কিন্তু তোল হা চিনি পাই দেবি পদুম লতা তোমাৰ নাম পদুম ফুলি আছে তোমাক দেখিলে চোন খিচ খাও যেন লাগে ও ছাৰ ও আপুনি আহিলে ও তুমি চাগে মোক আহিব বুলি বাট চাই আছিলা কি ক'লে নহয় নহয় মানে ৰহিলাহঁতে মোক আহিব বুলি বাট চাই আছে তথাপিও ধৰকচোন তোমাক দেখিলে কিন্তু মই ফিদা হৈ যাওঁ কি এইবাৰ মই অভিনয় কৰিছোঁ মই এনেকুৱা অভিনয় কৰিছোঁ নহয় মানুহে দেখিলে গমেই নাপায় আচলতে মই অভিনয়হে কৰিছোঁ না সঁচাই কৰিছোঁ কিন্তু অভিনয়ত কেতিয়াবা সত্যটোও প্ৰকাশ পায় অ' ছাৰ এই ৰহিলা আৰু মহিলাই তেতিয়াৰপৰা গান শিকিব লাগি ৰখি আছে যাম ৰ যাম ৰ তোমাৰ হাতৰ একাপ চাহ আৰু স্বৰ্গৰ উপেশ্বৰে হাতৰ পৰক সেই দুটাৰ মাজত কিন্তু কোনো পাৰ্থক্য নাই কাৰণ সত্য কথা লুকুৱাই ৰখাটো পাপ সেইকাৰণে কৈছোঁ আৰু হ'ব দে ছাৰ মই চাহ একাপ লৈ আহোঁ আপুনি যাই সিহঁতক গান শিকাব আৰম্ভ কৰক দে হ'ব দে আপু খাতাংকাই
1, 2, 3, 4, 5, 6. This time to disco, kiss korim to kisko. This time to disco, kiss korim to kisko. This time to disco, kiss korim my kisko. Hamar jada kono gayake patta na pai, pattai na pabo. Jubino na pai, aro hame na patta na pai. Mar bulbulo na pai. Na pai. Propose korle ki dal hobo? মই কাকো পাত্তাই দিয়া নাই। চহৰৰ কিছুমান লৰাই ভাল ছোৱালী দেখিলে মৌমাখিৰ দৰে ফুনফুনাই ঘূৰি ফুৰে। সিহঁতৰ চকুৰ চাৱনি কি চাবি, দেখিলেও ভয় লাগি যায়। সেই দুনিয়া তুমুল মলমল লৈলা। এক মিনিট, কলকাতি গাত নেপালাবি আঠা, বিয়া নাপাৰোতে নিজৰ বুলি কোৱাটো কিহৰ মত? মর মর রহিলা আর মহিলা, এই তো মই রসা গান, একদম ধুনিয়া গান, মানে র মান্তিক হয়ে গাবা লাগিব। গানটো খুব ধুনিয়া তো, একদম মন চন দি ধুনিয়া র মান্তিক হয়ে গাবা লাগিব, মানে শিল্পী মান তো সদায় প্রফুল্ল মন। গানটো ল, গানটো শুনি লবি দে। This time to disco, kiss korim to kisko. This time to disco, kiss korim to kisko. De, tohote oga. 1, 2, 3, 4, 5, 6. This time to disco, kiss korim to kisko. This time to disco, kiss korim to kisko. Phal lagsi. Birat phal lagsi. Aru phal lagibo. Eibar moi tohotok নৃত্য শিকাম দেই, ভালকে চাবি দে। আচ্ছা, 1, 2, 3, 4, 5, 6. This time to disco, kiss korim to kisko. This time to disco, kiss korim to kisko. দে তহঁতেও নাচিবি দেই, দে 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 দেই, হা দেই। 1, 2, 3, 4, 5, 6. This time to disco, kiss korim to kisko. This time to disco, kiss korim to kisko. নাচাটো হোৱা নাই, একদম মডাৰ্ণ ভাব লৈ নাচিব লাগিব তো। মই শিকাই দিম দে, তই ওলমাই থাক দে, মই তাক ভালকে শিকাম দে। হাত ধৰি ধৰি, This time to disco, kiss korim to kisko. This time to disco, kiss korim to kisko. দে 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 দে, তহঁতে হাত ধৰ দেই, দে একেলগে দেই। 1, 2, 3, 4, 5, 6. This time to disco, kiss korim to kisko. This time to disco, kiss korim to kisko. This time to disco, kiss korim to kisko. ঐ খাপলাং খাই, কিনো তই একদম চিন্তা নকৰিবি, মই ইহঁতক সুন্দৰ গায়িকা আৰু নায়িকা বনাই দিম, শিল্পী মান মানে অল ৰাউণ্ডাৰ কৰি দিম মই। তই ইহঁতক এনেকে বনাই দি অসমৰ যাতে কোনো গায়কে পাত্তা নাপায়, পাত্তাই নাপাব, জুবিনো নাপায়, আৰু হমে না পাত্তা নাপায়, আমাৰ বুলবুলেও নাপায়, নাপায়, বঢ়িয়া হব। এইটো মৰমৰ খুৰখালীয়ে, আমাৰ নমিতাতকে দেখা ধুনীয়া আৰু। চিন্তা নকৰিবি, পৃথিৱীত সূৰ্যই যিদৰে শক্তি বিলাই থাকে, ইহঁত দুজনক খুব কম দিনৰ ভিতৰতে সূৰ্য উঠা দি গোটেই পৃথিৱীত নাম জ্বলাই দিম মই। এয়া জি এম চিৰ বচন, না যায় খণ্ড। গছ গছনি কমিছে আৰু নদীখনো পোত খাই কম হৈ গ'ল। ঐ ৰহিলা, কি জান, আজিকালি কিন্তু আমাৰ গাঁৱলৈ চহৰৰ পৰা বৰ ধুনীয়া ধুনীয়া ল'ৰাবোৰ আহে, একেবাৰে চালি আছেলে আছে এৰা, কি চাবা ৰসগোল্লাৰ দৰে। ধুনীয়া ল'ৰাবোৰ প্ৰায়ে ভাল নহয় আৰু ভাল ল'ৰাবোৰ ধুনীয়া নহয়। থ থ, তই তেনে কথা নকবি দেই, আজিলৈকে আৰু তই চহৰত ল'ৰা এটা নপঠোৱাকে আছনে? চহৰৰ কিমান ল'ৰা চাগে তোক প্ৰপ'জ কৰিছে? প্ৰপ'জ কৰিলে কিডাল হ'ব? মই কাকো পাত্তাই দিয়া নাই। চহৰৰ কিছুমান লৰাই ভাল ছোৱালী দেখিলে মৌমাখিৰ দৰে ফুনফুনাই ঘূৰি ফুৰে। সিহঁতৰ চকুৰ চাৱনি কি চাবি, দেখিলেও ভয় লাগি যায়। ঐ, তোৰ গাঁৱতে কাৰোবাক পচন্দ হৈছে যেন পাওঁ। ধেত্ৰি, কি যে কথাবোৰ ক নহয়, সিনিয়ে শুনিলে মোৰ কলিজা খাব। সিনিয়েৰে ভয় কৰি আৰু তই প্ৰেম নকৰাকৈ থাকিবিনে? কচোন ক, কোননো সেইজন, কাৰ বা কপাল ফুলিল, যাইডাল
দেরি হয়েছে, পানি আনবা যাব লাগে। জো বল, জো বল বল। ওই ওই নদীর ঘাটত কোনোবা ছোৱালী আহিছে যেন পাও, বল বল চাই আহোগৈ। শুভকামত বিলম্ব নাই প্রয়োজন। হৈ কি ভাবি আছো? বল বল। মূল মলম লইলা দনিও আহিব পালে, বল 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 তাই। বল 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 বল। হ্যাঁ বল। ওই তই তাইক সঁচাকৈ বিয়া পাতিবিতো? অঁ ক, তাইক মই কিমান সপোনত দেখা পাই তাকো। ঐ এই দুজনীৰ লগত আকৌ নতুন দীপলিপ গাভৰুজনী কোন? বুলবক, সেইজনীয়েতো মূল মলম লইলা। এক মিনিট, কলকাতি গাত নেপালাবি আঠা, বিয়া নাপাৰোতে নিজৰ বুলি কোৱাটো কিহৰ মত? আও তই দেখোন সপোন দেখিব পৰা হলি। অঁ মই যদি লহিলাক বিয়া কলাও নহয় তেতিয়াহ'লে তহঁতক মই মতা ছাগলী মালি ভাত খুৱাম। অকল মতা ছাগলী নহ'ব, লগত খাচী ছাগলী দিব লাগিব। হ'ব দে হ'ব দে। ঐ ঐ ঐ তেনেহ'লে তই দেৰি নকৰিবি, তই তাইক যাই কৈ দে কৈছে তই তাইক ভাল পাও। নে লাজ কৰিবি নেকি, পাৰিবি নে নোৱাৰ? লাজ কলিম কিয়, লাজ কলিম? ইহ, নিজৰ ভাল পোৱা ছোৱালীজনীক কথা কবল কাৰণে লাজ কলে নেকি? তাই তাক তহঁতে তাই তাক মই তাইক কৈ তই আহি এইটো। হা যা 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 আয়ৈ দেহি। মূল কল্পনাল কালিংগলল তুতালত তই সদায় আহি ভলিত পায়েল পিন্ধি নাতি তাক। অ তা দুখ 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 ল ল ল ল তত অলপ ধত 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 ল ল ল ল ভয় নতলিবি ভয় নতলিবি ধত। কেকেৰি ভণ্টি মই যাওঁ, এদিন তুমি কিন্তু যাব লাগিব। যাম দে। হ'ব দে আমি যাম। হয় কালি ৰাতিপুৱাই যাম, কিন্তু বেছি থাকিব নোৱাৰিম, এদিনে থাকিম। ঠিক আছে মই এতিয়া আহোঁ। আকৌ খাপলাংকাই সহ প্ৰযোজক ৰত্নকুবেৰ, ৰত্নকুবেৰ জেমছ এণ্ড জুৱেলাৰী, খাতিৰত্ন উচিত দাম।